কনসেপ্ট এডুকেশনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। সংস্থাটোৰ কৰ্মচাৰীসকলে ৰুজু কৰিছে এই গোচৰ। 2018 চনৰ পৰা কৰ্মচাৰী প্ৰাপ্য নীতিৰ অভিযোগ। এনচিএলটিত ৰুজু হৈছে এই গোচৰ। অৰ্থনৈতিক সমস্যাত ভুগি থকাৰ বাবে কৰ্মচাৰী দৰমহা দিব নোৱাৰাৰ অভিযোগ উত্থাপন হৈছে। 2008 চনতে অভিজিৎ দত্ত আৰু গৌতম সাহাৰ নেতৃত্বত আৰম্ভ হৈছে কনসেপ্ট এডুকেশন। আনহাতে স্বত্বাধিকাৰী অভিজিৎ দত্ত আৰু গৌতম সাহাৰ বিলাসী জীৱন যাপন কৰাৰ যি পদ্ধতি, সেই পদ্ধতিক লৈ উঠিছে প্ৰশ্ন। অভিজিৎ দত্তই গুৱাহাটী মহানগৰীৰ বিভিন্ন বিলাসী গাড়ী চলোৱাৰ উপৰিও গৌতম সাহা বহু সম্পত্তিৰ গৰাকী। উল্লেখযোগ্য যে দুয়োগৰাকী স্বত্বাধিকাৰীৰ উপাৰ্জনস্থলী কেৱল কনসেপ্ট এডুকেশন। তাৰ পিছতো কৰ্মচাৰী দৰমহা নিদিয়াক লৈ এতিয়া প্ৰশ্ন উঠিছে।